বিরতির পাছত আৰু যেহেতু আমাৰ হাতত সময় বহুত কম গতিকে মই আমাৰ অতিথি সকললৈ এৰি দিছো যিকিটা বিষয় আপোনালোকে ইতিমধ্যে বুজি পাইছে উত্তৰ আপোনালোকৰ মই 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 প্ৰথমতে কৈ বিচাৰিছো যে ঢেকিয়াজুলিত পৰখি যেটো কাণ্ড হৈ গল আপোনাৰ জিলিৰাভা আৰু পুৰবি ৰাভাৰ যি হত্যাকাণ্ড হৈ গল সেইটোতে প্ৰমাণ পাই যে গৃহ বিভাগ ফেইল হৈছে অসমত আৰু গৃহ বিভাগৰ যেটো আপোনাৰ মানে ক্ৰাইম যেটো আমাৰ গোটেই নেচনেল এটা ৰিপৰ্ট আহিছে এই ক্ৰাইম ৰিপৰ্টত গৃহ বিভাগ ভাৰতৰ ভিতৰত একদম ৱৰ্ষ্ট পাৰফৰ্মেঞ্চ ভাৰতবৰ্ষৰ ভিতৰত দ্বিতীয় কথা হৈছে কি আপুনি চাব আজি গুৱাহাটী আজি মই পেপাৰত দিছে যে গুৱাহাটীৰ তেওঁলোকে পৌৰসভা নিৰ্বাচনখনেই আপোনাৰ পাতিব নোৱাৰিলে বিজেপিয়ে গোটেই গুৱাহাটীবাসী ৰাইজে আজি 15 বছৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া মন্ত্ৰী হোৱা 15-20 বছৰ এতিয়া 20 বছৰ হ'ব যে এইটো নহয়।